অবস্থার মাজত ঠেলি দি উতলার হাওক মোর নাই অধীর মোর নাই। এগৰাকী মাকৰ সঁচা মৰমত অপবিত্ৰ কৰিছে কাঞ্চনে। ভগৱানে তাইক শাস্তি দিবই দিব। এতিয়াই তুমি এইখন ঘৰ এৰি থৈ গুচি যোৱা, নহলে তুমি এইখন ঘৰত ভৰি দিবলৈ নাহিবা, কেতিয়াও নাহিবা। মই দেউতাৰ আগত মিছা কথা কৈছিলো নীৰ, অধীৰ আৰু মোৰ মাজত প্ৰেমৰ সম্পৰ্ক আছিল। দেউতাই ঠিকে কৈছে, মই এটা অপ্ৰয়োজনীয় সন্তান, সকলোৰে দুখৰ কাৰণ আজি মই। মই জীয়াই আছো কি কাৰণত? মোৰ এই জীৱনো অপ্ৰয়োজনীয়। মই মহান নহয় কাঞ্চন, মই কিয় অধীৰক প্ৰেমক বুজি নাপালো, কিয় মই তোমাৰ পৰা জানিবলৈ চেষ্টাই নকৰিলো ত্যাগৰ কথাবোৰ। অধীৰ, তাক এতিয়া দুখ লাগে, তাক এতিয়া ফূৰ্তি লাগে, সকলো অনুভৱ মই কৰিছিলোঁ। এবাৰ কি হৈ গ'ল, ইমান ডাঙৰ ভুল মই কেনেকৈ কৰিছিলোঁ? তাৰ চকুত মই তোমাৰ প্ৰতি থকা প্ৰেমক দেখাই নাপালোঁ। তাৰ দুখবোৰ মই অনুভৱে কৰিব নোৱাৰিলোঁ। কোনো কথা নাই, সত্য পোহৰলৈ আহিলে যেতিয়া প্ৰেম কাহিনী সফল সমাপ্তি ঘটিবই। অধীৰ, তোমাৰ প্ৰেমৰ জয় হ'বই কাঞ্চন। মই বিয়া পাতি দিম তোমালোকক, কেতিয়াও অন্য হ'ব নিদিওঁ তোমালোকৰ লগত। অধীৰ ক, সকলো ঠিকে আছে? কাঞ্চনৰ দেউতাকৰ কথাবোৰ কলি? সকলো খেলি মেলি হৈ গ'ল জিষ্ণু, কিয় মই তেনেকুৱা? সকলো ভাল কৰিবলৈ গৈ বেয়া কৰি থৈ আহোঁ, কি হ'ল কচোন? আচলতে মই ল'ৰাজনেই ভাল নহয় জিষ্ণু, মই এতিয়াহে অনুভৱ কৰিছোঁ মই জন্মই ল'ব নালাগিছিল। মোৰ কথা তই বেছি চিন্তা কৰিব নালাগে, দোকানখনত মন দিবি। ভালদৰে থাকিবি। হেল্ল' অধীৰ, অধীৰ, আৰে ফোনটো কিয় কাটিছে? আবেগেৰে যিকোনো সিদ্ধান্ত নলবা, তুমি যি কৈছা সেয়া কেতিয়াও গ্ৰহণযোগ্য নহয়। মই কথা পাতিম তোমাৰ দেউতাৰ লগত, তেওঁতো জ্ঞানী মানুহ ন, বুজিব তেওঁ ভুল হৈছে, তেওঁ সকলো মানুহৰ দৰে তেওঁ ভুল কৰিছে। দেউতাৰ ঠাইত দেউতা শুদ্ধ নীৰৱ। ঠিক আছে, মানি লৈছো তেওঁ শুদ্ধ বুলি, কিন্তু সঁচাকৈ যদি তোমাৰ আৰু অধীৰৰ মাজত প্ৰেম আছে বুলি গম পায়, যদি তোমালোকৰ প্ৰেমক উচিত মৰ্যাদা নিদিয়ে, তেতিয়াহ'লে তেওঁ ভুল হ'ব। কেনেকৈ কেনেকৈ দিব, দেখিলাই নহয় দেউতাৰ অৱস্থা। যি মানুহে প্ৰেমক মূল্য নিদিয়ে সেই মানুহ জ্ঞানী নহয়। তেওঁক সোঁৱৰাই দিম আমাৰ সংস্কৃতিৰ কথা, আমি ৰাধা কৃষ্ণক পূজা কৰোঁ, কিয় কৃষ্ণৰ আগত সদায়
রাধা নাম কিয় ল কিয় কোন আছিল রাধা রাধা কৃষ্ণ পত্নী নাছিল প্রেম প্রেম আছিল আর সেই প্রেমক আজিও আমি সন্মান দিও তো চিন্তা নকৰিবি অধি তোৰ ভাগৰ সুখ মই কেতিয়া কাঢ়ি আনিব নাজান তই সুখী হবি কাঞ্চন তোৰে হ'ব তোৰ লগত মই অন্যায় হ'বলৈ নিদিওঁ অন্ততঃ যেতিয়ালৈকে মই জীয়াই আছো হে মহাদেৱ কি হ'বলৈ ধৰিছে এইবোৰ মই জানো নীৰৱে দেউতাক ভালদৰে বুজাব কিন্তু দেউতাই বা আকৌ কেনেধৰণেৰে গ্ৰহণ কৰে কথাবোৰ মোৰ বৰ ভয় লাগিছে কারো দুঃখর কারণ হব নিবিচার মহাদেব নীরব দাদাক কিছু সময় অকলে এই দিবলে কৈছে তেও ধ্যানত বহিছে মনটো শান্ত করিহে বাহিরলৈ উলাই আহিব ঠিক আছে মই ইয়াতে রয়ে আছো বহুত দুখ দিছো ন মা মই সকলোকে বহুত কোনোৱাইছো ন মা তোমালোকক ইমান বছৰে দিয়া দুখ কষ্টবোৰৰ বাবে মই ক্ষমা বিচাৰিছো পাৰা যদি মোক ক্ষমা কৰি দিয়া মা তুমি চিন্তা কৰিব নালাগে মা এতিয়াৰ পৰা তোমালোকক মই কেতিয়াও কষ্ট নিদিওঁ মাথো অন্তিমবাৰৰ বাবে এবাৰ তোমালোকক কোনোৱাম তাৰ পাছত সকলো ঠিক হৈ যাব অধীৰ তই এইবোৰ কি কৈ আছ অধীৰ হেল্ল' মা কোৱা কোনে ক'লে তোমাক পেহীয়ে অ মা অলপ পাছত ফোন কৰি আছো হা এতিয়া ৰাখাচোন শান্তিত মৰিবও নিদিয়ে এতিয়া ই মোক ফোনটো কিয় ৰিচিভ নকৰে পাগলটোৱে অধীৰ ক'ত আছে তাক মোৰ ওচৰলৈ লৈ আহা Thank you.
জিষ্ণু, শান্তিত মৰিবও নিদিয়ে এতিয়াই মোক। আরে ফোনটো কিয় রিসিভ নকৰে পাগলটোৱে? তোমালোকৰ কথাও মায়ে গম পালে। কোনে কলে মাহঁতো জানানে কথাবোৰ? কোনে? পেহীয়ে। কিন্তু পেহীয়ে এইবোৰ কথা কেনেকৈ গম পালে? পেহীয়ে আৰম্ভণিৰ পৰাই সকলো কথা জানিছিল। যদিও পেহীয়ে কথাবোৰ আগৰ পৰাই জানিছিলে, তেতিয়াহ'লে আগত নকলে কিয়? তেওঁ যে মোৰ লগত আছিল, তেওঁ পদে পদে মই দুখ পোৱাটো বিচাৰিছিল। কৃষ্ণ, মই জানো তুমি অধীৰৰ কথা সকলো জানা। মই আজিহে অধীৰ আৰু কাঞ্চনৰ সম্পৰ্কৰ কথা গম পাইছো। কৃষ্ণ, অধীৰ ক'ত আছে? তাক মোৰ ওচৰলৈ লৈ আহা। অধীৰ কাঞ্চনহঁতৰ গাঁৱলৈ গৈছে, মই তাক ফোনত পোৱা নাই। এবাৰ ফোন কৰি উল্টা পুল্টা ক'লে আৰু ফোনটো কাটি দিলে। তাক মোৰ ওচৰলৈ লৈ আহা সোনকালে। কিয় জানো মোৰ খুব ভয় লাগিছে। মই নীৰৱক ফোন কৰিছোঁ, ৰ'ব। কম বুলি ভাবি থকা কিছুমান কথা ক'ব বিচাৰিছোঁ, শুনিবা। সপোনবিহীন মই জীৱন এটা জীয়াই আছিলোঁ। তুমি মোৰ জীৱনলৈ সপোন হৈ আহিছিলা। জীৱনত প্ৰথমবাৰৰ বাবে সপোন দেখিছিলোঁ, তোমাক আপোন কৰাৰ সপোন, সংসাৰ কৰাৰ সপোন, জীৱন গঢ়াৰ সপোন দেখিছিলো। কিন্তু মোৰ সপোনে সকলোৰে জীৱন ধ্বংস কৰি পেলালে। হাৰি গলো মই কাঞ্চন। তুমি মোক কৈছিলা নহয়, জীৱনত কিছুমান অংক মিলাব নোৱাৰি, যদি পুনৰ জন্ম হয় অহা জনমত এই নিমিলা অংকবোৰ মই মিলাম। জনমত তোমাক আপোন কৰাৰ সংকল্পৰে মই বিদায় লৈছো কাঞ্চন। ক'ত আছা তুমি অধীৰ? মোৰ জীৱন ব্যৰ্থ জীৱন। মোৰ মৃত্যুৰ পাছত সকলোৰে জীৱন সলনি হওক, সেই আশাৰে মই যাবলৈ ওলাইছো কাঞ্চন। তৰ্ক কৰিব বিচাৰোঁ আপোনাৰ লগত, সাজু আছো। কিন্তু মোৰ এটা চৰ্ত, এই যুক্তিতৰ্কৰ মাজত আপুনি আপোনাৰ আৱেগ আনিব নোৱাৰে, এজনী ছোৱালী পিতৃক মাজত আনিব নোৱাৰে,
আর এই যুক্তি তর্ক হবলৈও সম্পূর্ণ নিরপেক্ষ অনুভব করিব পাৰিছ সকলোৰে মনত এতিয়া ভয় মায়ে হুলস্থুল কৰি এবাৰ নিৰৱক এবাৰ জিষ্ণুক ফোন লগাই আছে কাৰো ওপৰত একো উত্তৰ নোপোৱাত এটাই ভৰসা ভগৱান যুক্তি তর্ক করব বিচার আপনার সাজু আছো কিন্তু মূল একটা শর্ত এই যুক্তি তর্কর মজাত আপনি আপনার আবেগ আনব নয় এজনী ছালী পিতৃক মজাত আনব নয় আর এই যুক্তি তর্ক হবলেও সম্পূর্ণ নিরপেক্ষ ঠিক আছে কিহর ওপর হব এই যুক্তি তর্ক আমি যদি অল্প সময়ের কারণে ভাবিল অধীরে যিখিনি কথা আপনার কে সেয়া সচা তেতিয়া আপনি মোক নিরপেক্ষভাবে যুক্তিটা বুঝাই দিও তেনে ক্ষেত্রত কাঞ্চনের দুঃখ কোন অনুভব করব পাৰিছ সকলোৰে মনত এতিয়া ভয় মায়ে হুলস্থুল কৰি এবাৰ নিৰৱক এবাৰ জিষ্ণুক ফোন লগাই আছে কাৰো ওপৰত একো উত্তৰ নোপোৱাত এটাই ভৰসা ভগৱান মোর পাগল বন্ধু জিষ্ণু তার মগজু এতিয়া একো কাম করা নাই মোর বিষয়ে সকলো জানে কিন্তু আজি সিও মোক বুঝি পোৱা নাই আটাইতকৈ বেশি কষ্টত আছে দুজন মানুহ নীরব আর কাঞ্চন কানচন কি নো পালা হেরুয়া